তুলসী আছে অনেক উপকারিতা। তুলসী গছ থকা স্থানত জলবায়ু বিশুদ্ধ হৈ থাকে। তুলসীৰ আছে বহুতো ঔষধি গুণ। তুলসী এবিধ সেউজীয়া গোলমজাতীয় উদ্ভিদ। তুলসী দুই প্ৰকাৰৰ, কৃষ্ণ তুলসী আৰু ৰাম তুলসী। ভাৰতীয় সংস্কৃতিত তুলসীক পবিত্ৰ বুলি গণ্য কৰা হয়। তুলসী থকা স্থানত ভগৱান বিৰাজমান বুলি বিশ্বাস কৰে। তুলসী থকা স্থানৰ আশে পাশে জলবায়ু বিশুদ্ধ হৈ থাকে, যাৰ দ্বাৰা আমাৰ শৰীৰ আৰু মন সুস্থ অৱস্থাত থাকে। তুলসীৰ অনেক গুণাগুণৰ বাবে ইয়াক পূজনীয় বুলি দেৱীৰ স্থান দিয়া হৈছে। ঘৰৰ চোতালত তুলসী লগাই পূজা কৰিলে দৰিদ্ৰতা দূৰ হয় বুলি বিশ্বাস কৰা হয়। তুলসী কেৱল ধৰ্মীয় প্ৰতীকেই নহয়, তুলসী ঔষধি গুণেৰে সমৃদ্ধ। আয়ুৰ্বেদতো তুলসীক গুৰুত্বপূৰ্ণ স্থান দিয়া হৈছে। তুলসীৰ আছে অনেক ঔষধি গুণ। তুলসীয়ে যকৃতৰ ৰোগসমূহৰ পৰা আমাক ৰক্ষা কৰে। 10-12টামান তুলসী পাত গৰম পানীৰে ধুই নিয়মিত খালে যকৃতৰ ৰোগৰ পৰা হাত সাৰি থাকিব পাৰি। পেট বিষ হ'লে এচামুচ তুলসী পাত পিহি পানীৰ লগত ডাঠ কৰি লৈ নাভি আৰু পেটৰ আশে পাশে লগালে আৰাম পোৱা যায়। তুলসী পাতে কাহ হোৱাৰ পিছত জমা হোৱা কফ নোহোৱা কৰে। তুলসীয়ে তেজত থকা কলেষ্টৰলৰ মাত্ৰা কম কৰে, সেয়েহে হৃদৰোগীসকলৰ বাবে তুলসী বৰ উপকাৰী। তুলসীৰ শুকান পাত সৰিয়হ তেলৰ লগত মিহলাই দাঁত চাফা কৰিলে মুখৰ দুৰ্গন্ধ নোহোৱা হয়। সামান্যভাৱে তুলসী পাতৰ ব্যৱহাৰে ৰক্তচাপ সামান্য কৰি ৰাখে। তুলসী এবিধ শক্তিশালী এণ্টিভাইৰেল, সেয়ে চাহৰ লগত তুলসী পাত দি খাব লাগে। তুলসীৰ ব্যৱহাৰ কৰক আৰু এই গুণসমূহ লাভ কৰক। নিউজ ডেস্ক, টিএনএল নিউজ।